সিগারেটতকৈ বেছি ক্ষতিকারক কণী গবেষণাত ওলাইছে ভয়ঙ্কর তথ্য প্রতিদিনে পুয়ার আহারত কণী নহলে বহুতরে নচলে কিন্তু সম্প্রতি এক গবেষণাত আজব তথ্য প্রকাশিত হয়েছে তথ্য অনুসরি প্রতিদিনে কণী খোৱা স্বাস্থ্যৰ পক্ষে ক্ষতিকারক ধূম্রপান করাতকৈও স্বাস্থ্যৰ পক্ষে বেছি ক্ষতিকারক কণী কানাডার ওয়েস্টার্ন বিশ্ববিদ্যালয়ের এদল বিজ্ঞানীয় 1200 নারী আর পুরুষের উপর বিশেষ গবেষণা চলাইছিল গবেষণা দেখিলে পোৱা গৈছিল অতিরিক্ত বয়ল কণী খোৱাৰ ফলত সেই সকল লোকৰ শৰীৰত কেৰোটিড আৰ্টাৰী ষ্টেনোছিস তৈয়াৰ হৈছে যাৰ ফলত ব্ৰেইন ষ্ট্ৰোক হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা থাকে এই সন্দৰ্ভত আমেৰিকাৰ হাৰ্ট এছ'চিয়েচনৰ কাৰ্ডিঅ'লজি বিভাগৰ চিকিৎসক জৰ্ডান টমাছলিয়ে জনাইছে যে অতিরিক্ত কণী খোৱাৰ পাছত কেৰোটিড প্লেক যিমান উৎপন্ন হয় সিমান ধূমপান কৰিলেও প্লেক উৎপন্ন নহয় ধমনীত ইয়াৰ ফলত ৰক্তচাপ বৃদ্ধি পায় আনকি হাওফৰ কৰ্কট ৰোগ হোৱাৰো পূৰ্ণ সম্ভাৱনা থাকে ইয়াৰ পাছতো পুৱাৰ আহাৰৰ পৰা একাংশই এৰিব নোৱাৰে কণী গতিকে সমস্যা সমাধানৰ বিধান দিছে চিকিৎসক টমাছলিয়ে প্ৰতিদিনে আমাৰ শৰীৰত 300 মিলিগ্ৰাম কলেষ্টৰলৰ প্ৰয়োজন হয় কিন্তু এটা কণীৰ কুসুমত থাকে 185 মিলিগ্ৰাম কণীক বাদ দি আমি প্ৰতিদিনে খাওঁ অন্য কলেষ্টৰেল আৰু প্ৰটিনযুক্ত খাদ্য ইয়াৰ ফলত প্ৰতিদিনে 300 মিলিগ্ৰামতকৈ বেছি কলেষ্টৰেল শৰীৰত জমা হয় গতিকে চিকিৎসকে পৰামৰ্শ প্ৰদান কৰিছে যে কণীৰ কুসুমৰ পৰিৱৰ্তে বগা অংশ খালেও শৰীৰে প্ৰয়োজনীয় কলেষ্টৰেল আৰু ভিটামিন পাই থাকিব ই স্বাস্থ্যৰ কোনো ধৰণেৰে ক্ষতি নকৰে নিউজ ডেস্ক ৰিপৰ্টছ ঈশান নিউজ